কেছ কথা কি ভাবি মো আ কি ভবা কথা কইছা কেছ কথা কি ভাবি মো আ কি ভবা কথা কইছা কি হইছে আ আ খাটনিয়া কি আপনি খাজু ন হয় হ্যাঁ হেৰি আপোনালোকে আপোনালোকৰ কথাটোৱে পাতি থাকিব নে মোৰ কথাটো চিন্তা কৰিব এই বাকলি নিজৰ একো পাতা নেকি হৈছে আপোনাৰ কেছৰ কথা কি ভাবি মো আ কি ভবা কথা কৈছা কি হৈছে আ আ খাটনিয়া অথনি চাই যে মাতিছিলে মানুহজন এইজনেই হ'ব না কি হৈছে দুইটোকা আ কি হৈছে খাটনিয়া আ এইটোক একো কৰিব নোৱাৰো এনেকুৱা সময়ত আহি ওলাইহি নহয় আপুনি কথাটো কে এনেকে গম পালে থৈ পৰিছে কি হৈছে খাটনিয়া যে মোৰ ডিটেইলছ লাগিছে হয় ছাৰ আজি পলালে নহৈছে খাটনিয়া থানাত কি হৈছে মোৰ ডিটেইলছটো দিয়া ছাৰ দি আছো কি হৈছে কচোন ঘটনাটো ছাৰ কাৰণে আজি বেলেগৰ আগত মই আহিব লগা হৈছে খাটনিয়া হয় ছাৰ এই অফিচাৰ মানুহবিলাকৰ বিৰাট খং এতিয়া ফুপাব চাবিচোন খং উঠিলে এয়া দেখিছো এয়া এতিয়া পাইচাৰি কৰিব খোজ কাঢ়িব বিৰাট খং উঠিছে আমাৰ ওপৰত কি হব কমল খতম এ কৈ দে না কৈ দে ঐ ছটা নিদিব তই খাই দিব মই কৈছো নহয় কেনেকে দেখিছনে চিয়াদি মানুহবিলাক মই দেখিছো খং উঠিলে ৱালে চোৱালে গুচা মাৰি দিয়ে মই সেই দেখিছনে অতাৰ বেঞ্চ দেখিলে বেঞ্চতো গুচা মাৰি দিব অতৰা ছটা নিদিব তাক ঐ কৈ দে কৈ দে কৈ দে চাহ আপুনি কওকচোন চিয়াদি মানুহ দে মোৰ চু ৱালত মাৰি দিব কিন্তু নামাও যা আও নামাও যা ধেমালি কৰিবলৈ আহিছে বেমাৰী গালৈ মোহন এইটো একো নহয় থানাত চুৰ হোৱা কথাটো মোক ইনফৰ্ম কৰা নাই কিয় আমিতো কৈছিলো কেতিয়া কৈছিলি তেওঁ কৈছিলে বোলে আপুনি অহাৰ আগতে সিহঁতে কেছটো ছেটেল কৰিব তাৰ মানে কথাটো সঁচা কি কি চুৰ হৈছে বেছি বস্তু চুৰ হোৱা নাই বাৰু আপোনাৰ এই টেবুলৰ গোলকটো কলিংটো আৰু ফাইল দুটামান ন থানাত ইমানবোৰ পুলিচ গিজ গিজাই থকা অৱস্থাত চাৰিটাকৈ বস্তু চুৰ হৈ গ'ল আৰু আপুনি কৈছে একো ডাঙৰ কথা হোৱা নাই লাজ পোৱা নাই তেনেকৈ ক'ব চাওঁ চিয়াদি বেছিকৈ দুখ পালি নেকি চাহ অকণমান আহকচোন অলৈ আপোনাৰ ৰুমলৈ কিয় কিবা কথা এটা কওঁ যি আছে ইয়াতে কওঁ ইয়াত ক'ব নোৱাৰি চবৰে আগতে আহকচোন তোমাক মই হস্পিটেললৈ লৈ যোৱাৰ কথা নাছিলে ডমচেটত আছে তুমি গোলা ক'ত মানুহটো মই গৈছো ক'ত মই বহুত টাইম ৰখি আছো আকৌ মোৰ বহু সময় ৰখি আছো তাকে তুমি ক'ত গৈছা তুমি কোৱা তাকে আপুনি কওক মই ক'ত গৈছো আৰে তুমিহে জানিবা তুমি ক'ত গৈছা মইহে জানিম চা চা